Namaskar, Hokuluke aku punorbar swagatam janaisu mur channel Assam Assamor onyo eti jewellery aru mekhela chador combo video le moi jewellery aru mekhela chador jitu combo video hetu eta notun ke trend ta start korislu to last jitu video dislu apnalkor nichoy monot ase moi AC cotton aru khub dhuniya monimala combo koripla dislu okol duta he set mur tat available asil kintu loge loge hetu stock out hoi gol to aji bihu upolokhe special bihu babe moi apnalukole lo hisu kisuman mix combination at dhorok padmini বা পলিপাত তেনেকুৱা কম বা পিয়ৰ পাত আজি ডাবল অফাৰ এটা আছে পিয়ৰ পাতৰ লগত আপোনালোকে দুটা কম্বো একেলগে পাব আৰু একেবাৰে ৰিজনেবল প্ৰাইছত তো ভিডিওটো স্কিপ নকৰালকে আপোনালোকে হিখলকে চাই থাকিব যি সকলে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই ইতিয়ালকে আপোনালোকক অনুৰোধ কৰা হল মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিবলে আৰু আপোনালোকে মোৰ চেনেলত গপলাই বহুত কিটা ভিডিও আপলোড আছে অলৰেডি সেইখিনি ভিডিও চাবলে আপোনালোকে নাপাহৰিব লগতে বেল আইকনটো আপোনালোকে ক্লিক কৰি থব যাতে notification to apnalke loge loge pai friends family majo share kori dibo channel to aru ji hokole already subscribe kori dise tekhit hokole le bahut bahut dhanyabad to beshi deri nokoru video to start kori du aru apnaloke mok instagram aru facebook duta id te follow koribo paribo instagram aru facebook duta te moi Assam Assam buli available asu tate moi photos aru reviews videos here share koru to in case apnaloke jodi etialuke mok instagram ba facebook ot follow kora nai to hunkale follow কৰি লব আৰু আহক আমি ভিডিওটো স্টার্ট কৰি দিওঁ ফার্স্ট যেটো মই আপোনালোকক সেট দেখুৱাব ওলাইছো হেতু হৈছে খুব ধুনিয়া এটা এজু পলিপাত খুব ধুনিয়া এজু পলিপাত ইয়াতে গ্রিন এন্ড ব্লু দুটা কালৰৰ বুটা এভেলেবল আছে দেখিছেনে কি ধুনিয়া হয় কালৰটো আপোনালোকক মই এটো দেখুৱাই দিওঁ জাস্ট অলপমান এখন হ'ব তাৰে সাদৰ একিটা হ'ব তাৰে সাইড পাৰি খুব ধুনিয়া এটা পলিপাটৰ কাপোৰ হয় একিটা হ'ব তাৰে সাইড পাৰি এখন হৈছে তাৰে সাদৰ আপোনালোকে স্ক্রিনশট লৈ লওক আপোনালোকে আৰু ব্লাউজ পিছটো ইয়াতে এভেলেবল আছে আৰু লগত এখন হৈছে মেখেলা তো খুব ধুনিয়া কালৰ কম্বিনেশ্বনত মেজেন্টা কালৰত আপোনালোকক মই খুব ধুনিয়া কালৰ কম্বিনেশ্বনত মিক্স পলিপাটৰ কাপোৰ এজোৰ দিছোঁ এজোৰ হ'ব পলিপাটৰ কাপোৰযোৰ আপোনালোকে স্ক্রিনশট লৈ ল'ব আৰু লগতে ইয়াৰে লগত মই আপোনালোকক জুৱেলৰি দি আছোঁ জুৱেলৰিটো খুব ধুনিয়া হয় আৰু আপোনালোকে মই যিটো প্ৰাইচত আপোনালোকক আজি অফাৰ কৰি আছোঁ ইমান ধুনীয়া পলিপাত আৰু খুব ধুনীয়া জুৱেলৰি তাকো ৱেৰেণ্টি থকা জুৱেলৰি ছেটটো আপোনালোকে ভাবিবই নোৱাৰে তো মই দেখুৱাই দিওঁ আপোনালোকে এইটো ছেটৰ লগত কি জুৱেলৰি পাব এইটো হৈছে খুব ধুনীয়া ওৱান ইয়াৰ ৱেৰেণ্টি থকা জোনবিৰি চাওক বাখৰুৱা ছেট হয় লগতে ইয়াতে এনেকৈ ব্লু কালাৰ আৰু গল্ডেন কালাৰৰ মণি আৰু মণিটো যিটো দিছোঁ ব্লু কালাৰৰ আপোনালোকক যোৱাকালি ভিডিঅ'টো মই জনাই দিছিলোঁ যে এইটো মণি সেই প্লাষ্টিকৰ মণিটো নহয় এইটো ক্ৰিষ্টেল টাইপৰ মণি হয় আৰু খুবেই কষ্টলি তো এইটো আপোনালোকে ইয়াৰে লগত কম্বো পাব লগতে পাব এইটো ইয়াৰিংছ এইটো হৈছে এটা ফুল ছেট আপোনালোকে স্ক্রিনশট লৈ লওক ইয়াতে থাকিব ওৱান ইয়াৰ ৱেৰেণ্টি লগত যিখিনি বক্স দিম সকলোখিনি বক্স এনেকুৱা টাইপৰ হ'ব জুৱেলাৰীৰ লগত বা কাপোৰযোৰৰ লগত কম্বো হিচাপত আপোনালোকক যিটো মই বক্স দিম এইটো হ'ব তাৰে বক্স আৰু খুব ধুনীয়াকৈ আপোনালোকে এনেকৈ ইয়াতে ষ্ট'ৰ কৰি ৰাখিব পাৰিব আৰু ইয়াতে আপোনালোকে ৱেৰেণ্টি পাব এই ছেটটো আপোনালোকে ৱেৰেণ্টি পাব আৰু এইটো হৈছে ইয়াৰে ট'টেল কম্বোটো একেবাৰে ৰিজনেবল আপোনালোকে ভাবিবই নোৱাৰে ইয়াৰ ৰিজনেবল প্ৰাইচ অনলি 2499 2499 হ'ব ইয়াৰে প্ৰাইচ আৰু এইটোও লগতে আপোনালোকক মই দি আছোঁ ওৱান ইয়াৰ ৱেৰেণ্টি 2499ত খুব ধুনীয়া এটা কম্বো ছেট বিহুৰ উপলক্ষে মই আপোনালোকলৈ আগবঢ়ালোঁ আপোনালোকে স্ক্ৰীনশ্বট লৈ লওক খুব ধুনীয়া এযোৰ পলিপাটৰ ছেট কম্বো হ'ব এইটো হ'ব তাতে জুৱেলাৰীটো হ'ব এইটো আপোনালোকে এবাৰ চাই লওক খুব ধুনীয়া বাখৰুৱা ছেট হয় জোনবিৰি আৰু মিডিয়াম চাইজৰ জোনবিৰি হ'ব লগত আপোনালোকে পাই আছে খুব ধুনীয়া এযোৰ মিক্স পাটৰ ছেট আপোনালোকে স্ক্ৰীনশ্বট লৈ লওক স্ক্ৰীনশ্বট লৈ পেলাই মোক হোৱাটছএপ কৰিব ইয়াৰে প্ৰাইচ হ'ব 2499 কাইণ্ডলি অকণ আপোনালোকে যদি বুকিং কৰিম বুলি ভাবিছে আপোনালোকে অকণ প্ৰাইচটো কাইণ্ডলি মনত ৰাখিব কাৰণ যিহেতু মই অকণমান পাহৰা যায় ভিডিঅ'টো কৰি উঠি পেলাই মোৰ পাহৰা যায় প্ৰাইচৰ হেৰিটো আৰু প্ৰত্যেকবাৰ গৈ গৈ ভিডিঅ'টো চোৱাটো মোৰ কাৰণে অকণমান ইম্পচিবল যিহেতু মই অকণমান দিনৰ ভাগত ব্যস্ত থাকোঁ তো সেইটো কাৰণে ইয়াৰে প্ৰাইচ হ'ব 2499 খুব ধুনীয়া এযোৰ কাপোৰ আপোনালোকক মই দি আছোঁ নেক্সট মই আৰু এটা খুব ধুনীয়া ছেট আপোনালোকক দেখুৱাম একে প্ৰাইচৰ 2499ত লগত আপোনালোকে পাব ওৱান ইয়াৰৰ খুব ধুনীয়া জোনবিৰি মিডিয়াম চাইজৰ জোনবিৰি মণি গোঁঠা মিডিয়াম চাইজৰ জোনবিৰি আৰু লগতে পাব খুব ধুনীয়া ব্লেক কালাৰৰ পলিপাটৰ কাপোৰ এযোৰ আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব দেই
স্ক্রিনশট তো লবলে না পাহরিব কারণ স্ক্রিনশট ললেহে মোর কারণে অকমান ইজি হয় বস্তুটো আপনালক শো করিব তো ফার্স্ট হইছে জুনবিড়িটো আপনালক দেখাই দিও এটু হইছে মিডিয়াম সাইজৰ জুনবিড়ি লগতে ইয়াতেও ঠিক তেনেদৰে গোল্ডেন আৰু এনেকে রেড কালারত এনেকে মনি উঠা হৈছে সব খুব ধুনিয়া এটু ক্রিস্টালৰ মনি হয় আৰু এটু হইছে জুনবিড়িটো বাখৰুৱা সেট লগত আপনালকে পাব 1 ইয়াৰ ওয়ারেন্টি আৰু এটু হইছে তাৰে ইয়াররিংস কিটা এইটো হৈছে ইয়াররিংস কিটা এইটো স্ক্রিনশট লৈ লওক আৰু ইয়াৰে লগত মই যিটো আপোনালোকক কম্বো দি আছো সেইযোৰ হৈছে খুব ধুনীয়া এযোৰ ৰেড ব্লেক কালাৰৰ পলিপাত ইয়াৰেও প্ৰাইচ হ'ব 2499 অনলি মই কম্বোবোৰ খুব ধুনীয়াকৈ মিলাই কৰি দিছোঁ আপোনালোকক যাতে ছেটটো আপোনালোকে ধুনীয়াকৈ কাপোৰযোৰৰ লগত পিন্ধি পেলাই ওলাই যাব পাৰে 2499 হ'ব ইয়াৰে প্ৰাইচ এইটো হ'ব ইয়াৰে জুনবিড়ি আৰু এইটো হ'ব ইয়াৰে পলিপাতৰ কাপোৰযোৰ আৰু ইয়াতে এটা পজিটিভ হেৰি আছে কি এইযোৰৰ যিটো ব্লাউজ পিচ আছে ব্লাউজ পিচটো আপোনালোকে হেভি পাব এনেকে সৰু সৰুকৈ বুটা থাকিব গোটেই গাত আপোনালোকে ব্লাউজ পিচটো হেভি পাব লগত খুব ধুনীয়া জুনবিড়ি ছেট এটা আপোনালোকে পাই আছে লগত ৱেৰেণ্টি জুনবিড়ি যিটো আছে সেইটো আপোনালোকে ৱেৰেণ্টি পাব আৰু এইটো ৰিপলিচেবল হ'ব তো ইয়াৰে প্ৰাইচ হ'ব 2499 খুব ধুনীয়া প্ৰাইচত মই আপোনালোকক খুব ধুনীয়া ছেট এটা দি আছোঁ স্ক্ৰীনশ্বট লৈ পেলাই মোক হোৱাটছএপ কৰিব ইয়াৰে প্ৰাইচ হ'ব অনলি 2499 মানে 2499 যদি আপোনালোকে অসমৰ বাহিৰত শ্বিপিং কৰিবলৈ ইচ্ছা কৰিছে তেনেহ'লে কোনো কথা নাই শ্বিপিং কৰি দিয়া হ'ব আৰু 150 হ'ব এক্সট্ৰা শ্বিপিং চাৰ্জ এতিয়া যিহেতু অকণমান চাৰ্জবোৰ বাঢ়িছে 1 জানুৱাৰীৰ পৰা সেইবাবে বাহিৰত আগতে জুৱেলাৰী মই আপোনালোকলৈ আপোনালোকৰ পৰা লৈছিলোঁ 100 ৰুপিজ কিন্তু এতিয়া আউট অফ আছাম যদি শ্বিপিং কৰিবলগীয়া হয় এতিয়া জুৱেলাৰী চাৰ্জটো হ'ব 150 আৰু কাপোৰৰ যদি আপোনালোকক শ্বিপিং কৰিবলগীয়া হয় তেনেহ'লে কাপোৰৰ চাৰ্জ হ'ব 200 কিন্তু এইটো মই আপোনালোকক ডিছকাউণ্টত দিছোঁ ইয়াতে আপোনালোকে যদি আউট অফ আছাম শ্বিপিং কৰিব বিচাৰে তেনেহ'লে ইয়াৰে প্ৰাইচ হ'ব অনলি 150 ৰুপিজ কাপোৰ আৰু জুৱেলাৰী দুইটাই তো নেক্সট আৰু এটা 2499 কম্বলৈ আমি আগবাঢ়িছোঁ খুব ধুনীয়া এটা কালাৰ কম্বিনেশ্যন মই আপোনালোকক দেখুৱাই দিওঁ খুব ধুনীয়া দেই কালাৰ কম্বিনেশ্যনটো ফাৰ্ষ্টে মই আপোনালোকক দি আছোঁ এনেকুৱা ব্লেক কালাৰত ব্লেক কালাৰত জুনবিড়ি চাওক কি ধুনীয়া এটা ছেট লগতে এনেকৈ ক্ৰিষ্টেলৰ ইয়াতে যিটো শ্বাইনিং আছে আপোনালোকক মই ওচৰৰ পৰা দেখুৱাই দিওঁ এইটো হ'ব ইয়াৰে শ্বাইনিংটো আৰু এইটো হৈছে ইয়াৰে পাখৰুৱা ছেটটো চাওক কোৱালিটিটো চাওক আপোনালোকে এইটো হৈছে ইয়াৰে বাখৰুৱা ছেটটো আৰু ইয়াতে এনেকৈ গোল্ডেন কালাৰৰ গোটেই এনেকৈ গুঠি দিয়া হৈছে গোল্ডেন কালাৰৰ ফুল গুঠি দিয়া হৈছে লেণ্ডটো সকলোখিনি জুৱেলাৰী লেণ্ডটো আপোনালোকে নিজে এডজাষ্ট কৰিব পাৰিব 2628 আপোনালোকে লেণ্ড কৰিব পাৰিব নিজৰ ইচ্ছামতে সেই হিচাপে পিছফালৰ টাৰ্চেলডাল দীঘলকৈ দিয়া যায় যাতে আপোনালোকে নিজৰ ইচ্ছাত পিন্ধিব পাৰে তো এইটো হ'ব ফাৰ্ষ্ট কম্বোটো মই দেখুৱাই দি আছোঁ কম্বোটোত কি কি থাকিব ইয়াৰে কম্বোটোত থাকিব খুব ধুনীয়া ব্লেক কালাৰৰ জুনবিড়ি ছেট এটা খুব ধুনীয়া ব্লেক কালাৰৰ জুনবিড়ি ছেট হ'ব ইয়াতে এইটো কম্বোত আপোনালোকে স্ক্ৰীনশ্বট লৈ লওক আৰু লগত প্ৰত্যেকটো জুৱেলাৰীত আপোনালোকে এনেকৈ বক্স পাই আছে দেই বক্স পাব আপোনালোকে ষ্টৰেজৰ বাবে এনেকুৱা আৰু ৱেৰেণ্টি থাকিব লগত হ'ব ৰিপলিচেবল আৰু ইয়াৰে লগত যিটো ছেট পাই আছে সেইটো হৈছে খুব ধুনীয়া য়েল্ল' কালাৰৰ য়েল্ল' কালাৰৰ ব্লেক ব্লেক এনেকৈ ঘন বুটা আছে গোটেই গাটো খুব ধুনীয়া এটা ছেট হয় আপোনালোকে স্ক্ৰীনশ্বট লৈ লওক এই কম্বোটো ইয়াৰেও প্ৰাইচ হ'ব 2499 2499 অনলি 2499 হ'ব ইন কেছ যদি আপোনালোকক অসমৰ বাহিৰত শ্বিপিং কৰিব লাগে ইয়াৰে প্ৰাইচ হ'ব 150 ৰুপিজ এক্সট্ৰা তো আপোনালোকে স্ক্ৰীনশ্বট লৈ লওক আৰু ইয়াৰে যিটো ব্লাউজ পিচ আছে ব্লাউজ পিচটো আপোনালোকে ডাৰ্ক এশ মানে এনেকুৱা ডাৰ্ক এশ কালাৰত হ'ব এটা কণ্ট্ৰাষ্টৰ ছেট মই আপোনালোকক দেখুৱাইছোঁ খুব ধুনীয়া য়েল্ল' কালাৰত লগত আপোনালোকে পাই আছে খুব ধুনীয়া এটা জুনবিড়ি ছেট ঠিক আছে এইটো স্ক্ৰীনশ্বট লৈ লওক ইয়াৰেও প্ৰাইচ হ'ব 2499 2499 কম্বো নম্বৰ 3 যিবোৰ জুৱেলাৰী আজি আপোনালোকক দি আছোঁ সকলোখিনি জুৱেলাৰী ৰিপলিচেবল হয় লগতে আপোনালোকে পাব 1 ইয়াৰৰ ৱেৰেণ্টি আগবাঢ়িছোঁ অলপমান বেলেগ কম্বিনেশ্যনত এবাৰ মই আপোনালোকক 3 যোৰ পলিপাতত কাপোৰ দেখুৱালোঁ এবাৰ মই আগবাঢ়িছোঁ এটা বেলেগ কম্বিনেশ্যন মই আপোনালোকক এতিয়া দেখুৱাম বৰ্তমান খুব ধুনীয়া পদ্মিনী কাপোৰ এযোৰ পদ্মিনী এতিয়া ঠাণ্ডা দিন পৰিছে যিহেতু আপোনালোকে পদ্মিনীটো ইউজ কৰিব পাৰে এনেকুৱা নহয় যে বুলেন পদ্মিনী নহয় কিন্তু পিয়'ৰ পদ্মিনী মই আপোনালোকক দি আছোঁ কালাৰটো খুব ধুনীয়া আৰু এইটো হৈছে গেৰো ডিজাইনত এটা অলপ মানে পিঁয়াজ টাইপৰ যিটো কালাৰ আছে অনিয়ন টাইপৰ তেনেকুৱা টাইপৰ কালাৰ হয় এইটো আৰু খুব ধুনীয়া এইটো গেৰ' ডিজাইনত আছে মই আপোনালোকক ইয়াৰে ডেছক্ৰিপশ্যনখিনি এবাৰ দেখুৱাই দিছোঁ নিশ্চয় এনেকৈ বুকুত এনেকৈ গেৰ' ডিজাইন থাকিব
বুকুত আপোনালোকে নিশ্চয় ইমান দিনে আপোনালোকে ফেসবুক বা ইউটিউব মোৰ হেৰিটো আপোনালোকে নিশ্চয় দেখি আছে যে কেনেকুৱা হয় এই ডিজাইনটো আৰু লগতে সাইড পাৰিকেইটা এইকেইটা হৈছে তাৰ য়েল্লো কালাৰত সাইড পাৰি খুব ধুনীয়া এযোৰ কাপোৰ মই আপোনালোকক দেখুৱাইছোঁ আৰু ইয়াৰে লগত মই যিটো আপোনালোকক কম্বিনেশ্যন দিছোঁ কম্বিনেশ্যনটো খুব ধুনীয়া হয় খুব ধুনীয়া এটা কম্বিনেশ্যন মই আপোনালোকক দিছোঁ সেইটো হৈছে মাল্টি কালাৰৰ জোনবিৰি এটা মাল্টি কালাৰৰ জোনবিৰি এনেকৈ খুব ধুনীয়াকৈ পোৱালত গোঁঠা হৈছে লগত হৈছে ইয়াতে মণি মণি যিটো ক্ৰিষ্টেল মণি আছে সেইটো ক্ৰিষ্টেল মণি দিয়া হৈছে আৰু এইটো কালাৰ হৈছে মাল্টি কালাৰ মাল্টি কালাৰ কিহৰ বাবে দিছোঁ এইযোৰ কাপোৰত কাৰণ ইয়াৰে গোটেই বুটাখিনি মাল্টি কালাৰত হয় এই জুৱেলাৰীটো ৰিপলিচেবল এইটো চাওক এইটো বাখৰুৱা ছেট আৰু এইখিনি গোটেই এনেকৈ মণিত গোঁঠা হৈছে মণিৰ কোৱালিটিটো আপোনালোকে চাই লওক এবাৰ ক্ৰিষ্টেল মণি দিছোঁ গল্ডেন গল্ডেন এনেকৈ মাল্টি কালাৰৰ হিচাপত আৰু খুব ধুনীয়া লেণ্ডটো আপোনালোকে ঠিক তেনেদৰে আগৰ জুৱেলাৰীখিনি যেনেকৈ মই আপোনালোকক বুজাই দিছিলোঁ লেণ্ডটো আপোনালোকে তেনেকৈ এডজাষ্ট কৰি ল'ব পাৰিব হয়তো দীঘল কৰিব পাৰে নাইবা চুটি কৰিব পাৰে আপোনালোকৰ মন মোতাবিক কৰি ল'ব পাৰিব নিজৰ ইচ্ছামতে তো এইটো এইটো কম্বিনেশ্যনত আপোনালোকে পাই আছে খুব ধুনীয়া এযোৰ পদ্মিনী কাপোৰ এইযোৰ হৈছে পদ্মিনী পদ্মিনী কাপোৰ আপোনালোকে পাব খুব ধুনীয়া এটা কালাৰ কম্বিনেশ্যন ইয়াতে মাল্টি কালাৰ ছেটটো আছে যিহেতু আৰু বুটাখিনিও মাল্টি কালাৰত আছে আপোনালোকে স্ক্ৰীণশ্বট লৈ লওক ইয়াৰে প্ৰাইচ হ'ব 3499 হ'ব ইয়াৰে প্ৰাইচটো আপোনালোকে ল'ব পাৰে এইটো ৰিপলিচেবল হ'ব কিন্তু ছিংগলকৈ যদি আপোনালোকে ল'বলৈ যায় ছিংগলকৈ ইয়াৰে প্ৰাইচ হ'ব 1799 লগতে ইয়াতে প্ৰাইচ হ'ব 2100 2100 টকা আৰু 1799 টোটেল আপোনালোকে অলমষ্ট 3900 আপোনালোকে 3900 মোক পে' কৰিব লাগিব কিন্তু মই ইয়াতে আপোনালোকক দি আছোঁ অনলি 3499 3499 টকা খুব ধুনীয়া এযোৰ পদ্মিনী কাপোৰ আপোনালোকে গিফ্টো কৰিব পাৰে পিয়ৰ পদ্মিনীত আৰু লগতে খুব ধুনীয়া পোৱালৰ মই জোনবিৰি ছেট এটা মাল্টি কালাৰত আপোনালোকক দি আছোঁ তো এই কম্বটো আপোনালোকে স্ক্ৰীণশ্বট লৈ লওক স্ক্ৰীণশ্বট লৈ পেলাই মোক হোৱাটছএপ কৰিব ইয়াৰে প্ৰাইচ হৈছে 3499 আৰু যিটো জোনবিৰি মই দিছোঁ সেই জোনবিৰিটো ৰিপলিচেবল হ'ব লগতে আপোনালোকে কৰিব ওৱান লগতে ইয়াৰে লগত আপোনালোকে পাব 1 ইয়াৰৰ ৱেৰেণ্টি ঠিক আছে তো নেক্সট ছেটটোলৈ মই আগবাঢ়িছোঁ নেক্সট ছেটটো আপোনালোকক মই দেখুৱাই নেক্সট ছেটটো খুব ধুনীয়া এটা ছেট হয় এইটো হৈছে খুব ধুনীয়া এটা পদ্মিনী হয় পদ্মিনী কাপোৰ আপোনালোকক মই দিছোঁ লগতে আপোনালোকক ফাৰ্ষ্টে জুৱেলাৰী মই ডেছক্ৰিপশ্যনটো দি লওঁ জুৱেলাৰীটো মই আপোনালোকক দিছোঁ খুব ধুনীয়া বৰ্ফি ডিজাইনৰ মাল্টি কালাৰত চাওক আৰু কোৱালিটিটোও আপোনালোকে চাওক এইটো হৈছে বৰ্ফি ডিজাইনত এনেকৈ মাল্টি কালাৰৰ হয় লগতে আপোনালোকে পাব এইটো ইয়াৰৰিংছ ৰিপলিচেবল লগতে আপোনালোকৰ আছে 1 ইয়াৰ ৱেৰেণ্টি 1 ইয়াৰ ৱেৰেণ্টি এইখিনি হৈছে বাখৰুৱা ছেট আৰু এইটো নাভাবিব যে 1 ইয়াৰ ৱেৰেণ্টি দি পেলাই প্ৰাইচটো ইমান কৈছে যোৱাকালি মই এনেকুৱা এটা কমেণ্ট পাইছোঁ এগৰাকীৰ তেখেতে লিখিছে যে আপোনালোকৰ আপোনাৰ প্ৰাইচটো বহুত বেছি 1 ইয়াৰ ৱেৰেণ্টি হিচাপে তথাপিও মই আপোনালোকক 1 ইয়াৰ ৱেৰেণ্টিটো প্ৰভাইড কৰিছোঁ ৰিপলিচেবল হয় আৰু এইখিনি ছেটৰ মাজত যিখিনি নৰ্মেল মই আপোনালোকক কম্বো দিওঁ সেইখিনি ছেটৰ আৰু এইখিনি ছেটৰ মাজত বহুত ডিফাৰেঞ্চ আছে সেইটো আপোনালোকে নিজেই গম পায় যিসকলে কম্বো লৈছে আৰু এনেকুৱা কম্বিনেশ্যনৰ জুৱেলাৰীবোৰ লৈছে পোৱাল থকা বা গোল্ডেন মণি চিলনি ছেটবোৰ আপোনালোকে নিশ্চয় কোৱালিটিটো গম পাব কেনেকুৱা টাইপৰ তো এইটো ছেইম আপোনালোকে তেনেকুৱা এটা ষ্টৰেজ বক্সত পাই আছে এনেকুৱা ভেলভেট থকা আৰু এইটো হ'ব ছেটটো এইটো মাল্টি কালাৰ গোটেই ছেটটো মই দেখুৱাই দিছোঁ এইটো হ'ব মাল্টি কালাৰৰ এনেকৈ আপোনালোকে স্ক্ৰীণশ্বট লৈ লওক এই ছেটটো আপোনালোকে কিয় পাব মাল্টি কালাৰত কাৰণ ইয়াতেও আছে মাল্টি কালাৰৰ বুটা খুব ধুনীয়া ইয়াৰেও প্ৰাইচ হ'ব 3499 3499 টকা এইটো আপোনালোকে পাব ৱেৰেণ্টি আছে লগতে আছে ৰিপলিচেবল খুব ধুনীয়া বৰ্ফি ডিজাইনত যিমানবাৰ আনিছোঁ সেইটো মই মানে লগে লগে ছ'ল্ড আউট হৈ গৈছে তো এইবাৰ ভাবিলোঁ অকণমান মই কম্বোত দি দিওঁ আপোনালোকেও অকল এটা নতুন নিউ ফ্ৰেছ সেটা আপোনালোকে হেৰি পাব ইয়াতে ছাইড পাৰি ব্লাউজ পিচ সকলোখিনি এভেইলেবল আছে সকলোখিনি এভেইলেবল আছে আপোনালোকে পাই যাব ছাইড পাৰি ব্লাউজ পিচ সকলোখিনি এভেইলেবল আছে আৰু কাপোৰযোৰ বহুত ধুনীয়া যিসকলে এইটো ডিজাইনৰ কাপোৰ লৈছে তেখেতসকলে মোক কৈছে যে কাপোৰযোৰ খুব ভাল পাইছিল এইটো হ'ব ছাইড পাৰি গ্ৰীণ কালাৰত আৰু আপোনালোকে স্ক্ৰীণশ্বট লৈ লওক ইয়াৰে প্ৰাইচ হ'ব অনলি 3499 3499 টকাত খুব ধুনীয়া জুৱেলাৰী কম্বিনেশ্যনৰ লগত মই আপোনালোকক দি আছোঁ পিয়'ৰ পদ্মিনী
কাপোৰ এজোৰ আৰু ছিংগলকে আপোনালোকে বুকিং কৰা হয় ইয়াৰে প্ৰাইচ হ'ল হয় অলমষ্ট 4000 কিন্তু আপোনালোকে যিহেতু কম্বুট লৈ আছে আপোনালোকে এইটো ডিছকাউণ্ট কৰি পেলাই আপোনালোকে ল'ব পাৰিব অনলি 3499 কম্বু সেইবাবে দিওঁ আৰু নতুন টুইষ্ট এটা দিছোঁ কম্বুত কাপোৰ আৰু জুৱেলাৰী সমানে কাৰণ মই বিচাৰোঁ কোনোবাই যদি কাপোৰ ল'ম বুলি ভাবিছে জুৱেলাৰীও ল'ম বুলি ভাবিছে সমানে যাতে আপোনালোকে চইচ কৰি পেলাই ল'ব পাৰে আৰু আগৰ যিবোৰ ভিডিঅ' মই দিছিলোঁ এনেকৈ জুৱেলাৰী আৰু কাপোৰ কম্বুত যেনেকুৱা মৰম আশীৰ্বাদ আপোনালোকে দিছে এই ভিডিঅ'টো মই তেনেকুৱা এক্সপেক্ট কৰিছোঁ তেনেকুৱা মৰম আশীৰ্বাদ আপোনালোকে দি যাব তো অলপমান আৰু অলপ ইউনিক কম্বিনেশ্যন এটা মই দেখুৱাই আছোঁ আপোনালোকক বিহুৰ বতৰ যিহেতু আৰু চবেই ইচ্ছা কৰে বিহুত ধুনীয়া কাপোৰ এযোৰ লওঁ বা গিফ্ট কৰোঁ কাৰোবাক এযোৰ সাবটুল কালাৰ খুব এটা মৰম লগা কালাৰত মই আপোনালোকক দেখুৱাইছোঁ আৰু এই কাপোৰযোৰ হৈছে ৰেডি টু ৱেৰ কাপোৰযোৰ ৰেডি টু ৱেৰ খুব ধুনীয়া ৰোজ পিংক কালাৰত এযোৰ নুনি পাটৰ কাপোৰ দেই এযোৰ নুনি পাটৰ কাপোৰ পিয়ৰ নুনি মই নকওঁ কিন্তু প্ৰিমিয়াম কোৱালিটিৰ নুনি পাটৰ কাপোৰ আপোনালোকে নুনি কোৱালিটিটো দেখিয়ে নিশ্চয় গম পাইছে আৰু ইমান ধুনীয়াকৈ ৰেডি কৰা হৈছে এনেকৈ ডাঙৰ ডাঙৰকৈ দলি সূতাৰ এনেকৈ পদ্মী চৰি দহিখিনি কৰা হৈছে আৰু ছাইড পাৰিটো এনেকৈ লগাই দিয়া হৈছে ছাইড পাৰিটো একেবাৰে পাতল সেইবাবে কাপোৰযোৰ এটা বিৰাট ধুনীয়া লুক এটা আহিছে আৰু এইখন হৈছে চাদৰখন চাদৰখন মই দেখুৱাই দিছোঁ এইখন মই মেলি দেখুৱাইছোঁ কাৰণ ইয়াতে ৰেডি কৰা হৈছে যিহেতু আপোনালোকে ধৰিব পাৰিব তো আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব এই কাপোৰযোৰ মই প্ৰথমত দেখুৱালোঁ আপোনালোকক এইখন হ'ব ইয়াৰে চাদৰখন চাদৰৰ কোৱালিটিটো আপোনালোকে নিশ্চয় গম পাইছে পিয়ৰ নুনি বুলি মই নকওঁ কিন্তু এইটো হৈছে প্ৰিমিয়াম কোৱালিটিৰ নুনি কালাৰ দুটা কালাৰ শ্ব' কৰে কাপোৰযোৰত দুটা কালাৰ শ্ব' কৰে এটা হৈছে ৰোজ কালাৰ আৰু এটা হৈছে অকণমান টিউল য়েল্ল' কালাৰ এটাও আপোনালোকে শ্ব' কৰি থাকিব কাপোৰযোৰ তো এইযোৰ হৈছে ৰেডি টু ৱেৰ এইখন হৈছে তাৰে মেখেলাখন খুব ধুনীয়া ডাঙৰ ডাঙৰ কিংখাপ বুটাত আছে এনেকৈ পিংক আৰু হোৱাইট কালাৰত আৰু লগতে ইয়াতে আছে তাৰে ব্লাউজ পিচটো ইয়াতে আছে তাৰে ব্লাউজ পিচটো আপোনালোকে চাওক এইটো হৈছে তাৰে ব্লাউজ পিচ খুব ধুনীয়া এযোৰ কাপোৰ মই আপোনালোকক দেখুৱাইছোঁ বিহুৰ উপলক্ষে বিহুৰ বতৰত খুব ধুনীয়া এযোৰ কালাৰ কম্বিনেশ্যন বা হেৰি সেইটো হিচাপত আৰু লগত আপোনালোকে পাব ইয়াৰে কম্বো হিচাপত আপোনালোকে পাই আছে জাষ্ট স্ক্ৰীনশ্বটটো ল'বৰ বাবে মই জাষ্ট এনেকৈ ধৰি দিছোঁ আপোনালোকে স্ক্ৰীনশ্বটটো লৈ লওক ইন কেছ যদি এইযোৰ কাপোৰ আপোনালোকে বুকিং কৰিম বুলি ভাবিছে জাষ্ট স্ক্ৰীনশ্বটটো লৈ লওক তাৰপিছত ডেছক্ৰিপশ্যনটো মই জুৱেলাৰী আপোনালোকক আকৌ দি আছোঁ তো স্ক্ৰীনশ্বট লৈ লৈছে নিশ্চয় আপোনালোকে মই এতিয়া জুৱেলাৰী ডেছক্ৰিপশ্যনটো আপোনালোকক দি দিওঁ যিহেতু কাপোৰটো মই আপোনালোকৰ বাবে বাছনি কৰিছিলোঁ ৰোজ পিংক কালাৰত তো মই সেইটো কাৰণে ভাবিলোঁ ইয়াৰে লগত মই আপোনালোকক খুব ধুনীয়া ষ্টোনৰ কম্বো এটা দি দিওঁ এইটো হৈছে খুব ধুনীয়া ষ্টোনৰ ছেট এটা ওৱান ইয়াৰ ৱাৰেণ্টি লগত আপোনালোকে ৰিপলিচেবল খুব ধুনীয়া এটা ছেট খুব ধুনীয়া মই মানে একচুৱেলি কিছুমান এনেকুৱা হয় যে মই যদি এতিয়া এনেকৈ কওঁ যে ক'বলৈ ভাষা নাই কিন্তু এনেকৈ ক'লে আপোনালোকে ভাবিব নিজৰ ভিডিঅ' কৰিছে সেইকাৰণে আৰু ক'বলৈ ভাষা নাই সেইসোপা কৈ লৈছে কিন্তু তেনেকুৱা নহয় ৰিয়েলত যিসকলে লৈছে আজিলৈকে ষ্টোন ছেট আপোনালোকে নিশ্চয় গম পাইছে কেনেকুৱা কোৱালিটিৰ ষ্টোন মই আপোনালোকক প্ৰভাইড কৰোঁ পিংক কালাৰ যিটো আছে সেইটো হৈছে একদম মানে এণ্টিক ৰুবি যিটো আৰু হোৱাইট কালাৰ যিটো সেইটো হৈছে জয়পুৰী শ্বাইনটো বেলেগ কালাৰটো বেলেগ আৰু এইটো হৈছে ইয়াৰে গলপতাডাল গলপতা হয় এইডাল একচুৱেলি নেক পিচ বুলিও ক'ব পাৰি চকাৰ নহয় গলপতা হয় নেক পিচ বুলিও আপোনালোকে ক'ব পাৰিব নেকলেছ বুলিও ক'ব পাৰে একচুৱেলি এইটো চাওক ডিজাইনটো চাওক অলপমান একদম ইউনিক ডিজাইন তো ইয়াৰে কম্বিনেশ্যনতো এইটো প্ৰাইচ হ'ব ছেইম 3499 অনলি বিহুৰ বতৰত কম কৰি দিয়া হৈছে বিহুৰ অফাৰত কিন্তু আপোনালোকে যদি ভাবিছে বিহুৰ পিছত বুক কৰিম তো প্ৰাইচটো বাঢ়ি যাব সেইবাবে আপোনালোকে বিহুৰ অফাৰ দিওঁতে আপোনালোকে লগালগ বুক কৰিবলৈ চেষ্টা কৰিব খুব ধুনীয়া কম্বিনেশ্যনৰ মই আপোনালোকক কাপোৰ এযোৰ আৰু জুৱেলাৰী এটা দিছোঁ দেই মই জাষ্ট আৰু এবাৰ লাষ্ট টাইম এনেকৈ দেখুৱাই দিওঁ আপোনালোকক এইটো হৈছে কম্বটো চাওক কি ধুনীয়া 3499 বিয়া আহি আছে যদি তাৰ বাবেও এযোৰ কাপোৰ আপোনালোকলৈ ৰেডি হৈ গ'ল আৰু আপোনালোকে তাৰে লগত মেচিং জুৱেলাৰী বিচাৰিও থাকিব নালাগে মই আপোনালোকক সকলোখিনি ৰেডি কৰি দিছোঁ
কিন্তু আজি মই থাম্বনেইলত আপোনালোকে জেনেকে দেখা পাইছে পিওর পাটৰ লগত আপোনালোকে পাব দুটা কম্বো এটা মোৰ ফালৰ পৰা বিহু হিচাপে গিফট আপোনালোকে পাই আছে আৰু এটাটো কম্বোত আপোনালোকে নিশ্চয় পাই আছে পিওর পাটৰ লগত খুব ধুনিয়া কম্বিনেশন মই আপোনালোকক দেখুৱাই আছো আপোনালোকে চাওক আৰু ইয়াৰে যেটো পিওর পাট আছে ইয়াৰে পিওর পাটত আপোনালোকে পাব সিল্ক মার্ক এটো হৈছে সিল্ক মার্ক তাতে এটো সিল্ক মার্ক হয় সিল্ক মার্ক পাব পিওর পাটত কালারটো মই দেখুৱাই দিও সাদৰ যিখন আছে সেইখন হৈছে প্যারোট গ্রিন কালার ইয়াৰে ফটো মোৰটা এভেলেবল আছে আপোনালোকে জাস্ট স্ক্রিনশটটো লৈ লওক কাপোৰজোৰৰ ইয়াৰে ফটো মোৰটা এভেলেবল আছে আৰু আপোনালোকে স্ক্রিনশট লৈ লওক ফটোটো দেখিলে আপোনালোকে ধৰিব পাৰিব কাপোৰ কম্বিনেশনটো কেনেকুৱা টাইপৰ হ'ব তো ইয়াৰে স্ক্রিনশটটো আপোনালোকে লৈ লওক লগত আপোনালোকে পাব সিল্ক মার্ক মই পিওর পাটটো দিলে হজয় সিল্ক মার্কটো দিওঁ তো সিল্ক মার্কটো আপোনালোকে লৈ লওক সিল্ক মার্ক হ'ব এইটো এইযোৰ কাপোৰ সিল্ক মার্ক হ'ব আপোনালোকে স্ক্রিনশটটো লৈ লওক ডিপেণ্ড কৰে চিল্ক মাৰ্কটো কোনোবাই বিচাৰিছে যদি দি দিয়া হয় এইখন হ'ব চাদৰ পেৰট গ্ৰীণ কালাৰৰ আৰু ছাইড পাৰিটো এইটো ডিজাইনতে থাকিব খুব ধুনীয়া পেৰট গ্ৰীণ কালাৰৰ হয় আৰু যিটো মেখেলা আৰু ব্লাউজ পিচ সেইটো কণ্ট্ৰাষ্ট কালাৰৰ ইয়াতে মোৰ তাত এভেইলেবল আছে আপোনালোকে জাষ্ট স্ক্ৰীনশ্বটটো লৈ ল'ব এইখন হ'ব মেখেলাখন কালাৰটো আপোনালোকে চাওক খুব ধুনীয়া এটা পাৰ্পলিছ কালাৰ মানে পাৰ্পল ব্ৰিঞ্জল কালাৰৰ মাজত এটা কালাৰ আছে খুব ধুনীয়া আৰু লগতে ব্লাউজ পিচটো এইটো হ'ব তাৰে ব্লাউজ পিচটো হৈছে কণ্ট্ৰাষ্ট কালাৰত লগত আপোনালোকে পাই আছে চিল্ক মাৰ্ক ইয়াতে এই পিয়ৰ পাটযোৰত আপোনালোকে চিল্ক মাৰ্ক এটা পাই আছে লগতে ইয়াত মই কি জুৱেলাৰী আপোনালোকক দি আছোঁ সেইটো এবাৰ চাই ল'ব পাৰিব ইয়াত আপোনালোকে পাই আছে মাল্টি কালাৰৰ জুৱেলাৰী মাল্টি কালাৰৰ জুৱেলাৰী কিহৰ বাবে দিছোঁ সেইটোও মই আপোনালোকক এবাৰ কৈ লওঁ মাল্টি কালাৰ জুনবেৰী মই দিছোঁ কাৰণ মাল্টি কালাৰ যিটো কালাৰ হয় সেইটো কালাৰ যে এইটো পিয়ৰ পাটৰ লগতেই আপুনি পিন্ধিব তেনেকুৱা কথা নহয় আৰু অন্য পিয়ৰ পাটৰ লগতেও আপোনালোকে পিন্ধিব পাৰে একেবাৰতে যিহেতু পাৰ্চেজ কৰিছে এইটো জুৱেলাৰী কম্বোৰ লগতে দামটো কম হিচাপে আপোনালোকে ল'ব পাৰিব আৰু আপোনালোকে বহুতো কাপোৰৰ লগত তেনেকৈ পিন্ধিব পাৰিব তো এইটো হৈছে চাওক ইয়াৰে ডিজাইনটো চাওক পেটাৰ্ণটো যিটো মই আগৰ মাল্টি কালাৰটো দেখুৱাইছিলোঁ সেইটো পেটাৰ্ণটো বেলেগ আৰু এইটোৰ পেটাৰ্ণটো আপোনালোকে এবাৰ নোটিছ কৰক বেলেগ পেটাৰ্ণত কৰা হৈছে এইখিনি এইটোও হৈছে ঠিক তেনেকুৱাই বাখৰুৱা ছেট এইটো হৈছে ইয়াৰিংছকেইটা টপ ইয়াৰিংছ লগতে যিটো হেৰি ষ্টাইলত কৰা হৈছে একেবাৰে বেলেগ চিলনি ছেটটো আৰু আপোনালোকে এটা বস্তু মিলাই চাব প্ৰত্যেকটো ছেটৰ লগত কোনো এটা ছেট নিমিলে বা আগৰ যিখিনি দেখুৱাইছোঁ সেইখিনি এতিয়া নিমিলে বহুত কষ্ট হয় এইখিনি কালাৰ কম্বিনেশ্যন মিলাবলৈ ইয়াৰে লগত আপোনালোকে এই বক্সটো পাই আছে এইটো হ'ব ইয়াৰে বক্সটো আৰু ৰিপলিচেবল হ'ব লগতে হ'ব ওৱান ইয়াৰৰ গেৰেণ্টি আৰু আপোনালোকক মই এটা কথা জনাই দিওঁ যে এই পিয়ৰ পাটযোৰৰ লগত মোৰ ফালৰ পৰা আপোনালোকে খুব ধুনীয়া 1200 টকীয়া ডুগডুগী এটা গিফ্ট পাব এইটো আপোনালোকে মোক পে' কৰিব নালাগে কিন্তু এইটো 1200 টকীয়া ডুগডুগী এনেকৈ চেইনত দিয়া হৈছে খুব ধুনীয়া চেইনডালৰো ইভেন ৱেৰেণ্টি আছে ডুগডুগীটোৰো ৱেৰেণ্টি আছে ওৱান ইয়েৰৰ ৱেৰেণ্টি আপোনালোকে পাব খুব ধুনীয়া 1200 টকীয়া আপোনালোকে ডুগডুগী এটা পাই আছে ডুগডুগী এটা পাব সেইটো মোৰ ফালৰ পৰা গিফ্ট যিগৰাকী লাকি ভিউৱাৰে এইটো বুকিং কৰিব পিয়ৰ পাটৰ কাপোৰযোৰ সেইবাবে এইটো গিফ্ট মোৰ ফালৰ পৰা আৰু এইটো হৈছে তাৰ পিছফালৰ কোৱালিটিটো আপোনালোকক দেখুৱাই দিছোঁ ইয়াৰিংছ হ'ব এনেকুৱা হেংগিং ইয়াৰিংছ খুব ধুনীয়া ৰেড কালাৰত মোৰ ফালৰ পৰা একচুৱেলি মোৰ ফালৰ পৰা নহয় অসম আসামৰ ফালৰ পৰা আপোনালোকে পাব খুব ধুনীয়া ডুগডুগী ছেট এটা আৰু যিটো প্ৰাইচ মই ৰাখিছোঁ পিয়ৰ পাটযোৰৰ বাবে একেবাৰে ৰিজনেবল প্ৰাইচ পিয়ৰ পাটযোৰৰ প্ৰাইচ হ'ব 6499 অনলি 6499 টকা আপোনালোকে ছিংগলকৈ যদি ল'ম বুলি ভাবিছে তেনেহ'লে পিয়ৰ পাটযোৰৰ দামটোৱে হ'ব 5800 টকা লগত ডুগডুগীটো আছে সেইটো হ'ব 1799 টকা তো আপোনালোকে নিজে কেলকুলেশ্যনটো কৰি লওক যে কাপোৰযোৰ কিমান হ'ব লগতে আপোনালোকে যদি পিয়ৰ পাটটো বুকিং কৰি আছে মোৰ আমাৰ ফালৰ পৰা আপোনালোকে পাব ডুগডুগী ছেট এটা গিফ্ট সেইটোও আছে ওৱান ইয়েৰৰ ৱেৰেণ্টি সেইটোৰ প্ৰাইচ অলমষ্ট 1200 টকা তো 9000 ৰুপিছৰ বস্তু আপোনালোকে পাই আছে 6499 অনলি চিল্ক মাৰ্কৰ সৈতে চিল্ক মাৰ্ক হয় কাপোৰযোৰ তো মই নিশ্চয় চাগে আপোনালোকে যেনেকৈ আশা কৰি কৰি আমাৰ ভিডিঅ'খিনি চাই যে প্ৰত্যেকদিন নতুন নতুন কিবাকিবি ভণ্টি বা বায়ে দিব তেনেকুৱা হিচাপত মই বহি লৈ পেলাই ভাবি চিন্তি বহুতখিনি কম্বিনেশ্যন মিলাই মেলি আপোনালোকৰ বাবে বহুত কষ্ট কৰি নতুন নতুন ভিডিঅ' লৈ আনিবলৈ চেষ্টা কৰোঁ তো আজি ভিডিঅ'টো চাই পেলাই আপোনালোকে কেনেকুৱা পালে সেইটো কি
কিন্তু একদম কমেন্টত জনাবলে নাপাহৰিব আৰু অহাকালিলে মানে শেষৰ বিহুৰ উপলক্ষে শেষৰ সিলনি সেটৰ অফাৰ থাকিব সেই ভিডিওটো মিছ নকৰিব আপোনালোকে তো আকৌ পুনৰবাৰ নতুন এটা ভিডিও লৈ পেলাই আপোনালোকৰ মাজত উপস্থিত হ'মহি তেতিয়ালৈকে নমস্কাৰ